তিনিচুকীয়া জিলাখনত কিছুদিন ধৰি বৃদ্ধি পাবলৈ ধৰিছে ডকাইতি চুৰিৰ দৰে ঘটনাসমূহ। তাৰ মাজতে তিনিচুকীয়া আৰক্ষীয়ে মাকুম আৰক্ষীৰ সহযোগত শনিবাৰে লাভ কৰিছে এক বৃহৎ সাফল্য। তিনিচুকীয়াৰ উপ আৰক্ষী অধীক্ষক হিৰণ্য কুমাৰ বৰাই জানিব দিয়া অনুসৰি মাকুম হাবজানৰ এটা বাসগৃহত ডকাইতি কৰিবলৈ পৰিকল্পনা প্ৰস্তুত কৰিছিল তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তৰ দহজনকৈ যুৱকে। কিন্তু দহ যুৱকৰ পৰিকল্পনা আৰক্ষীয়ে আগতীয়াকৈ লাভ কৰি শনিবাৰে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় দহ যুৱকক, যাৰ ফলত হাবজানৰ উক্ত পৰিয়ালটোৱে ডকাইতি দলটোৰ পৰা ৰক্ষা পৰে। আটকাধীন দহ যুৱক ক্ৰমে লাইপুলিৰ অৰূপজ্যোতি বৰা, চান্দাং চাহ বাগিচাৰ মনোজ প্ৰসাদ, অভিমন্য তাঁতী, অমন তাঁতী, কাকপথাৰৰ মানৱ মৰাণ, শ্ৰীপুৰীয়াৰ কুশ দাস, দুৱাৰমৰা গাঁৱৰ মঞ্জিৎ শইকীয়া, তৰাজান গাঁৱৰ ধৰণী বৰা, যজ্ঞখোৱা গাঁৱৰ ৰিদীপ বৰা, ছোট হাবজান গাঁৱৰ চেলিম আনচাৰী। উক্ত দহ যুৱকৰ পৰা আৰক্ষীয়ে AS-23L 8166 আৰু AS-23AD 9305 নম্বৰৰ দুখন বাহন জব্দ কৰাৰ লগতে মাকুম আৰক্ষী থানাত গোচৰ ৰুজু কৰি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। আচলতে আমাৰ হাবজান এলেকাত এঘৰ মানুহৰ ঘৰত ডকাইতি কৰাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছিল দহজন যুৱকে, আৰু তেওঁলোকক যেতিয়া আমি ইনফৰ্মেশ্যনটো পালোঁ তেওঁলোকে প্ৰিপেৰেশ্যন কৰিছে বুলি, তাৰপিছত তেওঁলোকক কাৰায়ত্ব কৰা হ'ল। কাৰায়ত্ব কৰাৰ পিছত কেইজনমানে স্বীকাৰ কৰিছে যে মানে আমি এইটো প্ৰিপেৰেশ্যন কৰিছোঁ। সেইটো ভিত্তিতে আমি বাকীসকলক গোটেইকেইজনকে ইতিমধ্যে কাৰায়ত্ব কৰিবলৈ মানে সক্ষম হৈছোঁ দহজনক, আৰু তেওঁলোকৰ বিৰুদ্ধে এটা গোচৰ ৰুজু কৰিছোঁ মাকুম থানাৰ গোচৰ নম্বৰ 188/22 আণ্ডাৰ ছেকশ্যন 399 IPC 399টো হৈছে প্ৰিপেৰেশ্যন ফৰ ডেকুইটি, সেইটোত এটা গোচৰ ৰুজু কৰিছোঁ। আৰু তেওঁলোকক যোৱাকালি গোটেইখিনিকে এৰেষ্ট কৰা হ'ল, আজি আদালতলৈ ফৰৱাৰ্ড কৰা হ'ব। তেওঁলোকৰ নামবোৰ হৈছে অৰূপজ্যোতি বৰুৱা এজন, 2 নম্বৰ শ্ৰী মনোজ প্ৰসাদ, 3 নম্বৰ অভিমন্যু তাঁতী, 4 নম্বৰ অমন তাঁতী, 5 নম্বৰ মানৱ মৰাণ, 6 নম্বৰ কুশ দাস, 7 নম্বৰ মঞ্জিৎ শইকীয়া, 8 নম্বৰ ধৰণী বৰা, 9 নম্বৰ প্ৰদীপ বৰা, 10 নম্বৰ চেলিম আনচাৰী। আৰু বিশেষকৈ এটা মন কৰিবলগা কথা, ইয়াত মাকুমৰ আছে, ডুমডুমাৰ আছে, বাৰেকুৰীৰ আছে, এনেকৈ বিভিন্ন আমাৰ বিভিন্ন থানা এলেকাৰ এটা গ্ৰুপ বনিছিলে তেওঁলোকে ডকাইতি কৰিবৰ কাৰণে, আৰু চামদাং অঞ্চলৰো আছে কেইবাজনো। আজি আপোনালোকে গম পায় আজি কিছুদিন আগতে চামদাঙত এটা ৰবাৰী হৈ গৈছে, গতিকে আমিতো ডাউট কৰিছোঁ সেই ৰবাৰীটোতো তেওঁলোক আছে, যিহেতু বাগানৰ যেতিয়া পইচা বিলাবলৈ নিয়েছিল তেতিয়া ৰবাৰী কৰিছিল আজি 2-3 মাহ আগত, গতিকে সেইটোতো তেওঁলোকক আমি সেইটো বিষয়েও সোধপোছ কৰিম। আৰু আজি আদালতলৈ তেওঁলোকক এই গোচৰটো সংক্ৰান্তত প্ৰেৰণ কৰা হ'ব। একচুৱেলি আমি গম পোৱা গৈছে তেওঁলোকৰ লগত আৰু 2খন গাড়ীও আমি জব্দ কৰিছোঁ, যিখন গাড়ীয়ে তেওঁলোকে ডকাইতি কৰিবৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছিলে সেইখন জব্দ কৰা হৈছে। ডুমডুমাৰ পৰা সমীৰণ বৰাৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।